নমস্কাৰ আকাশবাণী যোৰহাট কেন্দ্ৰৰ মাইক্ৰফোনৰ সন্মুখত মই মৰমতৃষ্ণা বৰুৱা আৰু মই দীক্ষিতা ভূঞা প্ৰিয় শ্ৰোতা চাওঁতে চাওঁতে দুহেজাৰ চৌবিছ বৰ্ষতো আমাৰ মাজৰ পৰা মেলানি মাগিবৰেই হল মাজত মাথো দুটা দিন বাকী এইখিনি সময় হৈছে বিদায় দিবলগীয়া বছৰটোক আকৌ এবাৰ ঘূৰি চোৱাৰ লগতে নতুন বছৰটোক আদৰণি জনোৱাৰো আজিৰ এই অনুষ্ঠানটো আকাশবাণী যোৰহাট কেন্দ্ৰৰ জুবৱাণী অনুষ্ঠানটোৰ শেষৰটি খণ্ড গতিকে এই খণ্ডটিক আমি বৰ্ষান্ত বিশেষ অনুষ্ঠান হিচাপে আপোনালোকৰ মাজলৈ আগবঢ়াবলৈ লৈছো এই অনুষ্ঠানটিত বিভিন্ন ক্ষেত্ৰত স্ব মহিমাৰে উজ্বলি উঠা কেইগৰাকীমান যুৱক যুৱতীৰ সৈতে কথা পাতি বিগত বৰ্ষ কিছু অভিজ্ঞতা তথা অনাগত বাবে তেওঁলোকৰ গঠনমূলক কাৰ্যসূচী সম্পৰ্কে আমি সবিশেষ জানিবলৈ চেষ্টা করি সমতিশীল নতুন শিৱ হয় যে নতুন শিৱ হয় যে শ্ৰোতা এই বৰ্ষান্তেষ অনুষ্ঠানটিৰ আৰম্ভণিতে আপোনালোকলৈ আমি আগবঢ়াবলৈ লৈছো ভাৰতীয় মহাকাশ গৱেষণা সংস্থাই মহাকাশলৈ সূৰ্য অভিমুখে প্ৰেৰণ কৰা আদিত্য এলৱান মহাকাশযানৰ গৌৰৱময় অভিযানৰ সৈতে যোৰহাট বাহনা মহাবিদ্যালয়ৰ পদাৰ্থ বিজ্ঞানৰ সহকাৰী অধ্যাপিকা ডঃ ঔচন্য শৰ্মা বাইদেউৰ মনৰ কথা তেখেতৰ সৈতে কথা পাতিছে আমাৰেই সতীৰ্থ শতাব্দী হাজৰিকাই আদিত্য এলৱান সূৰ্যৰ সৈতে সম্পৰ্ক আদিত্য এলৱান মিছনৰ সৈতে অনুভৱ আমাৰ শ্ৰোতাসকলে কিন্তু আদিত্য এলৱানে পেচলৈ গৈ যিখিনি কাম কৰিব সেই কামখিনিৰ লগতে মই অলপ জড়িত হৈ আছিলো আৰম্ভ হয় মোৰ পি এইচ ডিৰ যোগেদিয়ে মই চোলাৰ এষ্ট্ৰ ফিজিক্সত মই পি এইচ ডি অ গৱেষণা কৰিছিলো আৰু মই যিটো গ্ৰুপত কৰিছিলো পুনিল ইণ্টাৰ ইউনিভাৰ্চিটি চেণ্টাৰষ্ট্ৰনমি এন এষ্ট্ৰ ফিজিক্স

এলৱানে কি কি বিষয়ে গৱেষণা কৰিব গতিকে তাৰে ধৰি লওক কেইবাটাও অবজেক্টিভ থাকে চাইন্স আমাৰ মানে বিষয় থাকে তাৰে এটা বিষয় আছিলে সূৰ্যত থকা যিবোৰ তৰংগ সেই তৰংগসমূহৰ বৈশিষ্ট্য় অধ্য়য়ন কৰা কাৰণ সেই তৰংগসমূহে বিভিন্ন প্ৰকাৰে

জাপানৰ কিছুমান কাম কৰি আছিলো সেই অভিজ্ঞতাৰ ভিত্তিত আদি এই দায়িত্ব খিনি দিয়া হয় যে যিখিনি তৰংগৰ গৱেষণা হব তাৰ দায়িত্ব মোক দিয়া হয় গতিকে আৰু তেনেকেই জড়িত হৈ বৰ্তমান সময়ত কেনেধৰণৰ গৱেষণাত আপুনি জড়িত হৈ আছে বা আগন্তুক বৰ্ষত আপোনাৰ আগন্তুক যিখিনি সময় আহিব লগা সময়

তাৰ লগতে কিছুমান এষ্ট্ৰ ফিজিক্সৰ লগত জড়িত ছাত্ৰী সকলৰ ইনভলমেণ্টৰ ইণ্টাৰেষ্ট আছে মন আছে তাৰ লগতো ধৰি লওক আয়োগৰ লগত কিছুমান কামত জড়িত হৈ আছো চ' সেই আউটৰিচ বুলিয়ে কওঁ বা গৱেষণাটো আছে আৰু মেইনলি বহুতখিনি শিকিবলৈ মন আছে কাৰণ এই বস্তুটো সদায় এটা এটা বস্তু শিকি থাকিবলগীয়া হয় কাৰণ নতুন নতুন টেকনিক শিকিবলগীয়া হয় গতিকে যাতে সেইখিনি যাতে মই শিকিব পাৰো নিজক আপডেট কৰি ৰাখিব পাৰো হয় বহুত বহুত ধন্যবাদ আপোনাক আপোনাৰ বহুমূলীয়া সময় আমাক দিয়াৰ কাৰণে এনেধৰণে আপুনি ভাল ভাল কাম কৰি যাওক আৰু আমাক গৌৰৱান্বিত কৰি যাওক ধন্যবাদ শ্ৰেতাবৰী গতি দুহেজাৰ চৌবিশ বৰ্ষটো এটা বিশেষ বৰ্ষত পৰিণত হল ৰাজ্যখনৰ এগৰাকী জনপ্ৰিয়ক ডক্তৰ নয়নজ্যোতি শৰ্মাৰ বাবে কাৰণ এই বৰ্ষটোত তেখেতে লাভ কৰিলে সাহিত্যিক বৰ্ষান্ত এইবাৰ ডক্তৰ নয়নজ্যোতি শৰ্মাৰ কাষ চাপো জাল কটা জুই আপোনাৰ সৃষ্টি দুহেজাৰ তেইশ বৰ্ষত মুন বৰকটকী সাহিত্য বঁটা আৰু দুহেজাৰ চৌবিশ বৰ্ষত সাহিত্য একাডেমী যুৱ বঁটা লাভ গতিকে জাল কটা

পৰিবেশ এটা আছিল গতিকে সেই কিতাপ বিলাক পঢ়ি পেলাই মোৰ মনটো চাগে লিখাৰ ইচ্ছা এটা জাগিছিল আৰু পিছলৈ যেতিয়া পৃথিৱীখনৰ কথাবিলাক দেখিলো তাৰ লগতে সেই পঢ়া কথাবিলাক আচলতে মনত সোমাই পেলাই কিবা এটা যি মনৰ ভিতৰত এক দুখ মুকলিৰ সৃষ্টি হয় সেইটো মানে লিখিবৰ কাৰণে আৰু মানে কলমটো হাতত লোৱা গল আৰু আচলতে সেইটোৱে এতিয়াও লিখাটো আচলতে মনৰ কথা খিনি কবৰ কাৰণে নিজৰ কাৰণেও

মই বিচাৰো সেইটো লেখাই অনুপ্ৰেৰণা যোগাব আৰু মই ভাবিবৰ কাৰণে কিবা এটা বিচাৰি পাওঁ সাধাৰণতে বেছিকৈ পঢ়িবলৈ বিচাৰো আৰু মই ভাবো মোৰ লেখাটো যদি কোনোবা এজনক হলেও প্ৰেৰণা যোগাব পাৰিছে বা ভাবিবলৈ কিবা এটা দিব পাৰিছে সেইটোৱে মানে মোৰ সফলতা বুলি ভাবি ভাবো মই আৰু কিতাপখন আচলতে গল্প লিখা দুহেজাৰ ষোল্ল মানৰ পৰাই মোৰ বেপাৰ বা আলোচনীত গল্প প্ৰকাশ হৈছিল তাৰ পিছত এতিয়া এতিয়া দুহেজাৰ বাইছ চনৰ শেষৰ ফালে গল্প খিনি গোট হল মোৰ ভাব হল যে হয়তো কিতাপ আকাৰে এক ৰূপ দিলে মানে মানুহে একেলগত পঢ়িব পাৰিব আৰু সেই ভাবিয়ে মানে কিতাপখন গল্প সংগ্ৰহণ প্ৰকাশ কৰিব চিন্তা কৰিলো হয় হয় আপুনি ইতিমধ্যে আৰম্ভণিতে এটা কথা কৈছে যে আপুনি এনেকুৱা এটা পৰিৱেশত ডাঙৰ হৈছে যত আপুনি পঢ়া শুনাৰ এটা পৰিৱেশ পাবলৈ সক্ষম হৈছিল সৰুৰে পৰাই

প্ৰকাশ প্ৰকাশত আছে আচল্তে কিন্তু এতিয়ালৈ পুৰা নিৰ্দিষ্ট কব পৰা হোৱা নাই কিন্তু ভাবিছো নতুন কিছু গোট খাইছে পচিছত নহলেও দুহেজাৰ ছাব্বিশ মই গল্প সংকল্পনা কৰিম বুলি ভাবি থৈছো আৰু যদি সুবিধা হয় মানে অনুবাদৰ ক্ষেত্ৰত আৰু অধিক কাম কৰিবৰ ইচ্ছা আছে মোৰ ওচৰত হয় খুব সুন্দৰ শুভেচ্ছা জনাইছো এই ক্ষেত্ৰত আপোনাক চৰ্চাৰ ক্ষেত্ৰখনত আপোনাৰ যি অৱদান সাহিত্য সৃষ্টিৰ আপোনাৰ যি ধাৰণা এনেধৰণে অব্যাহত থাকক আমি জ্ঞাপন কৰিছো আপোনাক বহুত বহুত ধন্যবাদ হয় হয় মোৰ ফালৰ পৰা পুনৰ ধন্যবাদ জ্ঞাপন কৰিছো কেৱল যোৰহাটৰ নহয় এতিয়া সমগ্ৰ অসমৰে এটা চিনাকী আৰু পৰিচিত নাম হৈছে জনম কাশ্যপ প্ৰিয় শ্ৰোতা আমাক এটাৰ পিছত আন এটা সুমধুৰ গীত উপহাৰ দিয়া অসমীয়া সংগীত জগতৰ দক্ষ সংগীত শিল্পী জনম কাশ্যপৰ বিগত বছৰটোৰ অনুভৱ আৰু নৱবৰ্ষৰ পৰিকল্পনাৰ কথা জানোৱা হওকচোন দুহেজাৰ চৌবিশ বর্ষ শেষ হবলৈ মাজত আৰু মাত্ৰ দুটা দিন বাকী এই মুহূৰ্তটোত

সেই তি যিটো আমাৰ শ্বুটিং হৈছিলে আৰু শ্বুটিঙৰ আগত যিটো প্ৰেক্টিচ হৈছিলে সেই দিনকেইটা আচলতে বিশেষকৈ মনত থাকি যাবলগীয়া কাৰণ কেতিয়াও কৰি নোপোৱা এটা কাম কেমেৰাৰ সন্মুখত অলপ নতুনকৈ ফেচ কৰিছো যদিও অকণমান ভয়তো লাগিছিলে অলপ নাৰ্ভাছো হৈছিলো কিন্তু সেই সময়খিনি আচল্তে বিশেষকৈ বেছি ভাল লগা আছিলে হয় তাৰ মানে সংগীতৰ লগতে নৃত্যৰ জৰিয়তেও এইবাৰ নতুন অভিজ্ঞতা বুতলাৰ আপোনাৰ সৌভাগ্য হ'ল অসমৰ ভিন ভিন ঠাইত গৈছো ভাল লগা কিছুমান স্মৃতি আছে আৰু তিনিটা গীত আচলতে মাঘৰ বিহুৰ সময়ত লাজ বুলি এটা গীত কৰিছিলো আৰু তাৰ পিছত ঘুনুচা বুলি এটা বিহু পুৰণা হুঁচৰি লগত একেলগে কৰি পেলাই অলপ মডাৰ্ণ মডাৰ্ণে স্বাস্থ্য ৰাখি সেই ঢোলৰ বিহু এটা কৰিছিলো এটা ঘুনুচা বুলি আৰু সেই গীতটো যথেষ্ট আহ মানুহৰ

তাৰ মানে এতিয়াও আপুনি নতুন সৃষ্টিৰ কামতে ব্যস্ত আছে হয় হয় নতুন কাম চলি আছে music চলি আছে আৰু যিহেতু music য়ে যথেষ্ট খিনি পৰিচয় দিছে মানুহৰ মাজত যথেষ্ট খিনি মৰম পাইছো গতিকে music ৰ ক্ষেত্ৰতে আৰু আগবাঢ়ি যাবলৈ যদি সকলোৱে আশীৰ্বাদ কৰে কাম কৰি যাবলৈ আমি উৎসাহিত হম তেতিয়াহ'লে আমাৰ শ্ৰোতা সকলৰ বাবে নতুন যিটো আহিবলগীয়া গীত আপুনি ক'লে ইতিমধ্যে এটা কলি গুণগুণাই দিব নেকি নিশ্চয় কে বিহু সুরিয়া তো এটা নাগাও বারো বাকি প্রেম গীতো অসুবি শারদি কহওয়ালি সুবাস মোৰ কবিতাত। তুমি শিরোনা ভাল লগা অনুভৱ নিগৰি অহা ৰে পৰ চেচাব পা এজাকে দেহা চুমি যায় সাৱটি দুহাতে মোৰ বুকুত সুমুৱাই নিজকে মহন হৈ নাচিছে জীয়াৰ চৰাই ভালপোৱা বাহলৈ মাতিছে সুৰিয়াই নিজতে মগন হৈ নাচিছে জীয়াৰ চৰাই ভালপোৱা বাহলৈ মাতিছে সেকি সচাকৈ সকলোকে মুহাচন্ন কৰি ৰাখিব পৰা আপোনাৰ কণ্ঠ যাদুকৰী কণ্ঠ আ আপোনালৈ নতুন বৰ্ষৰ আহিব লগা নতুন বৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো অনাগত দিনবোৰত আমাৰ শ্ৰোতা সকলক এনেদৰেই নতুন নতুন গীতৰ উপহাৰ আপুনি দি যাওক তাৰে কামনা কৰিছো নিশ্চয় চেষ্টা কৰি যাম আৰু মোৰ ফালৰ পৰাও সমূহ শ্ৰোতাক ধন্যবাদ জ্ঞাপন কৰিছো ইমানখিনি মৰম দিয়াৰ বাবে আৰু লগতে আহিবলগীয়া বছৰটো যাতে ভালে যায় তাৰে কামনা কৰিছো থেংক ইউ থেংক ইউ চ' মাচ ধন্যবাদ বৰ্তমান সময়ত কেৱল যুৱ সমাজৰে নহয় সামগ্ৰিকভাৱে মানৱ সমাজৰ বাবে এটা চিন্তাৰ কাৰণ হৈ পৰিছে মানসিক স্বাস্থ্যৰ দ্ৰুত অৱনতি পিছে সুখৰ কথা ইয়ে যে মানুহৰ মানসিক স্বাস্থ্যৰ উত্তৰণৰ দিশত অক্লান্তভাৱে লাগি আছে এচাম নিষ্ঠাৱান চিকিৎসক আৰু সমাজসেৱক আহক অনুষ্ঠানত এইবাৰ আমি যোৰহাটৰ তেনেগৰাকী যুৱ সমাজসেৱী অন্তৰিপা বৰাৰ কাষ চাপো তেখেতৰ সৈতে কথা পাতিছে শতাব্দী হাজৰিকাই

follow কৰাতো খুব জৰুৰী যোনটোক আমি mental health diet বুলি কও বা এটা ব্যায়াম কৰাতো খুব জৰুৰী যদি মই কও মোৰ দিনতোৰ starting টো so দিনতো মই আৰাম্ভ কৰো এটা meditation ৰে খুব কম সময়ৰ বহুত দীঘলীয়া meditation নহয় বা খুব deep meditation ও নহয় এটা সময়ৰ যোনটোত মই নিজৰ surroundings টো কি হৈ আছেনো সেইটো চাবলৈ যত্ন কৰো বা শুনিবলৈ যত্ন কৰো সেই পাঁচ minute সময় এটা নিজৰ মাজত দি পেলাই আৰাম্ভ কৰি পেলাই এটা positive affirmation start কৰো বৰ ভাল সেইটো দিয়াৰ লগে লগে অট'মেটিকলি মোৰ গোটেই মই ভাবো যে মোৰ গোটেই ছাৰউণ্ডিংছটো এটা পজিটিভ এনভাইৰমেণ্ট এটা ক্ৰিয়েট হৈছে নিচিনা আৰু অকে সেইটোৱে মোক এটা দিনটো ভালে যোৱাত অলপ সহায় কৰে আৰু ঠিক তেনেদৰে আপোনাৰ মই দিনটোৰ ভিতৰত যিকোনো সময়ত যোনটো সময়ত মই আজৰি পাওঁ সেইটো সময়ত মই আপোনাৰ মেডি আহ ধৰি লওক এটা podcast বা এখন কিতাপৰ এটা পৃষ্ঠা হলেও পঢ়িবলৈ চেষ্টা কৰোঁ এতিয়া যিহেতু মই spiritually spirituality ৰ লগত অকমান জড়িত হবলৈ চেষ্টা কৰিছোঁ গতিকে এতিয়া spiritual কিবা podcast হওঁক কিবা এটা মই যত্ন কৰোঁ যোনটোৱে মই ভাবো যে মোৰ অকমান দিনটোত এটা productivity দিয়ে কিবা এটা নতুন বস্তু জনাৰ সহায় কৰে আৰু শুই উঠি পেলাই মই ভাবো যে সেইটো খোলাৰ লগে লগে অকমান এটা কাৰণ আমি চচিয়েল মিডিয়াত সদায় পটককে আমি খুলিম কিবা বেলেগ ধৰণৰ নিউজ পাম বা কিবা এটা কম সেইটো নুখলো অলপ দেৰিকে খোলো আৰু এটা যেতিয়া মোৰ মনটো বেয়া লাগে বা কিবা হৈছে নিজকে এটা স্পীড

আমাৰ নিজৰ বেষ্ট্ৰেছ টো দিওঁ সেইটোকে লৈ পেলাই কি হয়গৈ কোনোবা ইণ্ডিয়া কিন্তু বেষ্ট যিখিনি পাৰ্ট হয় ন নিজৰ লাইফৰ সেইখিনিক লৈ পেলাই আমি কম্পেয়াৰ কৰিবলৈ আনড্ৰইড প্ৰেজিলে নিচিনা ফিল কৰিবলৈ ষ্টাৰ্ট কৰি দিওঁ কিন্তু আমি মাত্ৰ ওৱান পাৰ্চেণ্ট হে দেখো বেলেগৰ ভাগৰ

দেখো যে কুল দেখাবলে আজি লগৰ এটাই কলে যে মই আজি এইটো খাম তই ট্ৰাই কৰিবি নেকি মা কবলে বেয়া পাওঁ তেনেবাকে যদি কৈ দিয়ে কি লৰাও তই এইটো যদি নাখাৱ গতিকে সেই যে আমি খালো যে সেইটোৱে কিন্তু আমাৰ ষ্টাৰ্ট কৰি দিলে হয় হয় সেই কুল দেখাবলৈ পিছতে আমাৰ বেলেগ ধৰণে কেনেবিচ হ'ল কেনেবিচ খোৱাৰ পিছত আমাৰ ড্ৰাগলে গলোগে গতিকে এটা দীঘলীয়া প্ৰচেছৰ যায় সেইটোৱে গৈ পেলাই মানসিক স্বাস্থ্যত কিন্তু বিৰাট সমস্যা সৃষ্টি কৰে গতিকে মই এই দুটা কাৰণ মূলত বুলি ভাবো মানে সামাজিক মাধ্যমৰ ইতিবাচক

দুহেজাৰ চৌবিছ বৰ্ষটোত কেইবাগৰাকীও অসমীয়া যুৱক যুৱতীয়ে ভিন ভিন ক্ষেত্ৰত ৰাষ্ট্ৰীয় পৰ্যায়ৰ লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো জিলিকি উঠি অসমবাসীক গৌৰাম্বিত কৰিবলৈ সক্ষম হ'ল তেনে এগৰাকী যুৱক হৈছে গল্পকাৰ বিকাশ দিহিঙীয়া আহকচোন আমাৰ এই জোৱানীৰ বৰ্ষান্ত বিশেষ অনুষ্ঠানত এইবাৰ বিকাশ দিহিঙীয়াৰ সৈতে কথা পাতো নতুন বৰ্ষটো শেষ হবলৈ মাজত আৰু মাত্ৰ দুটা দিন বাকী আপোনাৰ অসমীয়া সাহিত্য চৰ্চাৰ জৰিয়তে যি বিশ্বাসী যাত্ৰা সেই যাত্ৰাটোৰ জৰিয়তে অসমীয়া ভাষা সাহিত্যক আপুনি বিদেশলৈ যোৱাৰ বা জাৰ্মানীৰ ফ্ৰাংফুট চহৰৰ গ্ৰন্থমেলালৈ লৈ যোৱাৰ যি প্ৰয়াস বিশ্বৰ আগত অসমীয়া ভাষা সাহিত্যক দাঙি ধৰাৰ যি আপোনাৰ প্ৰয়াস সেই যাত্ৰাটোৰ সম্বন্ধে অকণমান আমাৰ শ্ৰোতাসকলে জানিব বিচাৰিব মোৰ এই গোটেই যাত্ৰাটো মৌচাক মামা অবিহনে আধৰুৱা লেখক হোৱাৰ যিটো এটা হেঁপাহ থাকে সেই হেপাহটো মোচাক মামাৰ অনুপ্ৰেৰণা জাগি উঠিছিল মৌচাক মামাৰ সাহসতে মই গমধৰ লিখিবলৈ সাহস কৰিছিলো বা খোজ দিছিলো ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতা এখনত অংশগ্ৰহণ কৰিবলৈ আগবাঢ়িছিলো আৰু নভোৱাকৈয়ে নবেল প্ৰাইজ উইনাৰ হাতৰ পৰা মোৰ গমধৰ খনে মুক্তি লাভ কৰিছিল অৰ্থাৎ উন্মোচন হৈছিল আৰু দুহেজাৰ একৈশ চনৰ পৰা মই এতিয়ালৈকে মোৰ নিজৰ এই সাহিত্যৰ চৰ্চাৰ যি যাত্ৰা সেই যাত্ৰাটো সপোন সপোন লাগে মোৰ নিজৰে কিবা সাধু কথাৰ মাজত সোমাইছিল থকা যেন লাগে কাৰণ কমধৰত নিৰ্বাচিত হোৱাৰ পাছতে মোৰ এটা চৰ্ট ষ্টৰি আছিলে এইটো ব্ৰিটিছ কাউন্সিলৰ এটা প্ৰজেক্ট ৰাইট আছে আমি যদি চিলেক্ট হ'ল তাৰপাছত মোৰ গল্পটোৰ সমানে সমানে কমধৰৰ কামো চলি থাকিল গল্পটো প্ৰথম প্ৰকাশ পালে ইউ এছ এৰ এখন লিটাৰী জাৰ্ণেলৰ পৰা ৱৰ্ডছ উইডাউট বৰ্ডাৰ্ছ বুলি তাৰপাছতে মোৰ গমধৰ উন্মোচন হ'ল নবেল প্ৰাইজ উইনাৰৰ পৰা তাৰপাছত মোৰ এই গল্পটো প্ৰকাশ হ'ল কলকাতাৰ পৰা এ ফিচ ফুল অফ মুনলাইন মুনলাইট বুলি এন্থলজি এখনৰ পৰা আকৌ সেই একেখন এন্থলজিয়ে লণ্ডনৰ পৰা প্ৰকাশ হ'ল তাৰপাছতে মোক ইউনাইটেড কিংডমক ৰিপ্ৰেজেণ্ট কৰি ইউৰোপিয়ান ইউনিয়নৰ লিটাৰপতি ভৱনলৈ হঠাতে জাৰ্মনীলৈ মোৰ সেই গল্পটো পাঠ কৰিবলৈ যাবলৈ সুবিধা পালো আৰু মোৰ কাৰণে আটাইতকৈ ভাল লগা কথা এইটো আছিলে যে যি সময়ত অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পাইছে সেই সময়ত জাৰ্মানীৰ দৰে এখন দেশত ফ্ৰেংকফুট বুকফেয়াৰ দৰে পৃথিৱীৰ আটাইতকৈ ডাঙৰ

খু সুন্দৰ আপোনাৰ অত্যন্ত শক্তিশালী কলম আপুনি বলবসন কলম আচলতে কবলৈ গলে উচ্চতাৰ কোনো সীমা নাই সফলতাৰ কোনো সীমা নাই সফলতাৰ শীৰ্ষ চমিবলৈ আপুনি সক্ষম হৈছে আৰু আপুনি আগুৱাই যাওঁ তাৰে আমি শুভেচ্ছা জ্ঞাপন কৰিছো বহুত বহুত ধন্যবাদ ধন্যবাদ প্ৰিয় শ্ৰোতা আমি আহি আহি আকাশবাণী যোৰহাট কেন্দ্ৰৰ জুৱানীৰ বছৰটোৰ শেষৰটি অনুষ্ঠানৰ শেষৰটি খণ্ড বৰ্ষাত্ম বিশেষ অনুষ্ঠানটিৰ সামৰণিত উপনীত হলহি বছৰটো শেষ হবলৈ মাজত মাত্ৰ দুদিন এই মুহূৰ্তত আমি আপোনালোকলৈ জনাইছোঁ নৱবৰ্ষৰ অলেখ প্ৰীতি আৰু শুভেচ্ছা আজিৰে যুৱবাণী বৰ্ষান্ত বিশেষ অনুষ্ঠানটি আগবঢ়াই মাইক্ৰফোনৰ সন্মুখত আছিলোঁ মই মৰমতৃষ্ণা বৰুৱা আৰু মই দীক্ষিতা ভূঞা অতিথিসকলৰ সৈতে কথা পাতিলে শতাব্দী হাজৰিকাই অনুষ্ঠানটিৰ প্ৰযোজনা কৰিলে খুৰশিদ আহমেদে